ওঠৰ লাখ প্ৰাৰ্থীয়ে অপেক্ষা কৰি ৰখা এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ মই বলেন ভট্টাচাৰ্যই আপোনালোকৰ সন্মুখলৈ আহিছোঁ আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো যি খবৰৰ অপেক্ষাত এই মুহূৰ্তত ৰাজ্যৰ ওঠৰ লাখ প্ৰাৰ্থী অৰ্থাৎ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ আবেদন কৰা সেইসকল প্ৰাৰ্থী এই মুহূৰ্তত অপেক্ষাৰত কিয়নো ইতিমধ্যেই আনুষ্ঠানিকভাৱে তাৰিখ ঘোষণা কৰা হৈছে পৰীক্ষাৰ যি পৰীক্ষা অনুষ্ঠিত হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ ৰাজ্যৰ ওঠৰ লাখ প্ৰাৰ্থীয়ে পৰীক্ষাত বহিব তৃতীয় আৰু চতুৰ্থ বৰ্গত সেই ওঠৰ লাখ প্ৰাৰ্থীয়ে এই মুহূৰ্তত অপেক্ষাৰ্থ মাথোন এ ডি আৰিৰ পৰীক্ষাৰ চিলেবাছ কেতিয়া প্ৰকাশ হ'ব হয় সেয়া এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ কাৰণ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনাইছে প্ৰাৰ্থীসকলক যে তেখেতসকলে নিজৰ পঢ়া শুনাসমূহ আগবঢ়াই লৈ যাওক কাৰণ পৰীক্ষাৰ অনুষ্ঠিত হব আৰু পৰীক্ষা অনুষ্ঠিত কৰিবৰ কাৰণে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আহ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে সেই তাৰিখ ঘোষণা কৰা হৈছে আৰু যি তাৰিখ অনুসৰি কব পাৰি যে অহা মুখ্যমন্ত্ৰী উল্লেখ কৰিছে যে পোন্ধৰ বাইশ আৰু ঊনত্ৰিশ ছেপ্তেম্বৰ তাৰিখে অনুষ্ঠিত হব এ ডি আৰ ইৰ পৰীক্ষা আৰু পৰীক্ষাৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি চলাবলৈ সকলো প্ৰাৰ্থীক শুভেচ্ছা তথা আগতীয়াকৈ মুখ্যমন্ত্ৰী প্ৰস্তুতি চলোৱাৰ আহ্বান জনাইছে আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে সকলো প্ৰাৰ্থীয়ে উৎসুকতাৰে বাট চাইছে তেখেতসকলে প্ৰস্তুতি আৰম্ভ কৰিছে কিয়নো তাৰ প্ৰাক মুহূৰ্তত তেখেতসকলে জানিব বিচাৰিছে যে এ ডি আৰ এৰ চিলেবাছ কি হ'ব কি ধৰণৰ হ'ব পূৰ্বৰ ধৰণে থাকিব এ ডি আৰ এৰ চিলেবাছ নে পূৰ্বতকৈ এইবাৰ সলনি হ'ব কাৰণ এই পৰীক্ষা অনুষ্ঠিত কৰাৰ প্ৰাক মুহূৰ্ততে দেখিবলৈ পোৱা গৈছিলে এটা বিষয়ক লৈ বিশেষকৈ এ পি এছ চিৰ অনুৰূপ ধৰণে পৰীক্ষা অনুষ্ঠিত হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ অৰ্থাৎ এডিয়াৰে এইবাৰ পূৰ্বতকৈ কিছু পৃথক সলনি কৰি তেখেতসকলে এ পি এছ চিৰে পৰীক্ষা বা এ পি এছ চিৰ অনুৰূপ ধৰণে পৰীক্ষা অনুষ্ঠিত কৰাক লৈ এটা বাক বিদণ্ডা চলিছিলে আৰু বিভিন্ন বিতৰ্কও ইয়াক লৈ সূচনা হৈছিলে দেখিব পোৱা গৈছে সেই বিতৰ্কৰ অৱসান ঘটিছে কাৰণ মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে যে পূৰ্ব যি পূৰ্বে উল্লেখ কৰা হ'ল যে এ পি এছ চিৰ অনুৰূপ ধৰণে এ ডি আৰ এ পৰীক্ষা অনুষ্ঠিত হ'ব কিন্তু সেয়া নহয় কাৰণ বিভিন্ন পক্ষৰ বিভিন্ন ধৰণে সমালোচনা কৰা হৈছে আৰু বিভিন্ন ধৰণে সেই কথাসমূহ আলোচনা কৰা হৈছে আৰু যাৰ ফলস্বৰূপে সেয়া সম্ভৱ নহয় পূৰ্বৰ ধৰণে পৰীক্ষা অনুষ্ঠিত হ'ব কিন্তু এইবাৰ বাধ্যবাধকতা হ'ব মিনছ আৰু অৰ্থাৎ আৰু মৌখিক পৰীক্ষা এই দুটা বাধ্যবদ্ধকতা থাকিব আৰু এই দুটা পৰীক্ষাৰ ফলাফলেই নিৰ্ণয় কৰিব প্ৰাৰ্থীগৰাকীৰ যোগ্যতা আৰু সেইধৰণেই তেখেতক নিযুক্তি প্ৰদান কৰা হ'ব এই মূৰত আমি পুনৰবাৰ জনাব বিচাৰিছোঁ যে এই দুই দুটা বৰ্গৰ ক্ষেত্ৰত ৰাজ্যৰ ওঠৰ লাখ প্ৰাৰ্থীয়ে ইতিমধ্যে আবেদন কৰিছে আৰু তেখেতসকলৰ যি তাৰিখ দিয়া হৈছে ছেপ্টেম্বৰৰ পোন্ধৰ বাইছ আৰু ঊনত্ৰিছ তাৰিখে সেই নিৰ্দিষ্ট সময়ছোৱাৰ পূৰ্বেই তেখেতসকলে এডমিট কাৰ্ড লাভ কৰিব কিন্তু এতিয়া আহিছোঁ সেই মূল বিষয়টো যি কথাক লৈ এই মুহূৰ্তত অপেক্ষা কৰি আছে ৰাজ্যৰ ওঠৰ লাখ শিক্ষাৰ্থীয়ে বা প্ৰাৰ্থী অপেক্ষা কৰি আছে সেই খবৰটো হৈছে যে এ ডি আৰ এৰ চিলেবাছ কি হ'ব পূৰ্বৰ দৰে থাকিব নে এইবাৰ সলনি হ'ব আমি যি কথা উল্লেখ কৰিব পাৰোঁ যে আমি দেখিবলৈ পাইছিলোঁ যে ইয়াৰ পূৰ্বৰ যিখন চিলেবাছ সেই চিলেবাছখনত দেখিবলৈ পোৱা গৈছিলে যে যদি আমি চাওঁ যে এশ পয়সত্তৰ মাৰ্কৰ পৰিস্থিত পৰীক্ষা অনুষ্ঠিত হৈছিলে তৃতীয় বৰ্গৰ ক্ষেত্ৰত ঠিক একেদৰে দেখিবলৈ পোৱা গৈছিলে যে দ্বিতীয় চতুৰ্থ বৰ্গৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছিলোঁ সেইধৰণে পৰীক্ষাৰ ক্ষেত্ৰত যদি আমি চাওঁ যে এশ পঁয়ত্ৰিছ নম্বৰ পৰীক্ষা অনুষ্ঠিত হৈছিলে যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে তৃতীয় বৰ্গৰ শিতানসমূহ আছিলে পূৰ্বৰ এই ধৰণৰ আছিলে যে যে জেনেৰেল নলেজ ছ'চিয়েল ষ্টাডি ছ'চিয়েল ছাইন্স আৰু জেনেৰেল ছাইন্সত দেখিবলৈ পোৱা গৈছিলে পঞ্চাছ মাৰ্ক ৰখা হৈছিলে দেখিব পোৱা গৈছে জেনেৰেল মেথছৰ ক্ষেত্ৰত সেই সময়ছোৱাত তৃতীয় বৰ্গৰ ক্ষেত্ৰত দশম শ্ৰেণীৰ পৰ্যায়ৰ তাত গণিত আহিব আৰু তাত দেখিব পোৱা গৈছে ত্ৰিছ নম্বৰ ৰখা হৈছিলে একেদৰে দেখিবলৈ পোৱা গৈছে জেনেৰেল ইংলিছত ৰখা হৈছিলে দহ নম্বৰ আৰু এই ধৰণৰ এটা শিতান লৈ তেখেতসকলে পৰীক্ষা অনুষ্ঠিত কৰিবৰ কাৰণে যোৱাবাৰৰ যিখন চিলেবাছ সেই পেটাৰ্ণটোৰ সলনি এইবাৰ এই ঠিক কিছু সাল সলনি হ'ব নেকি এই কথা এই মুহূৰ্তত প্ৰতিগৰাকী যিসকলে প্ৰস্তুতি চলাই থকা যিসকল প্ৰাৰ্থী সেইসকলৰ মনত এই মুহূৰ্তত বহুখিনি প্ৰশ্ন আছে কিন্তু এই সকলোবোৰ প্ৰশ্নৰ অৱসান ঘটাই আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো যে সোমবাৰে প্ৰকাশ হ'ব এডিয়াৰ পৰীক্ষাৰ চিলেবাছ আনুষ্ঠানিকভাৱে ৱেবছাইটযোগে তেখেতসকলে প্ৰকাশ কৰিব পূৰ্বে যি ধৰণৰ তেখেতসকলে চিলেবাছ প্ৰকাশ কৰিছিলে এইবাৰো দেখিবলৈ পোৱা গৈছে যে চিলেবাছ অহা সোমবাৰে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিব আৰু সেই চিলেবাছখনৰ অনুসৰি আচলতে পৰীক্ষাৰ প্ৰশ্ন কাকত কটা হ'ব আৰু প্ৰশ্ন কাকতসমূহ যি কথা বিভ্ৰান্তিৰ সৃষ্টি হৈছিলে যে এ পি এছ চিৰ অনুৰূপ ধৰণে পৰীক্ষা অনুষ্ঠিত হ'ব যি এ পি এছ চিৰ মানদণ্ডৰ যিসমূহ পৰীক্ষাৰ যিধৰণে আচলতে তাত প্ৰশ্ন উত্তৰ প্ৰশ্ন আহে সেইসমূহৰ ধৰণে হ'ব কিন্তু সেয়া নহয় কাৰণ ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে সেই কথা প্ৰকাশ কৰিছে যে পূৰ্বৰ যি মানদণ্ড তৃতীয় আৰু চতুৰ্থ বৰ্গৰ ক্ষেত্ৰত যি ধৰণৰ মানদণ্ডৰে প্ৰশ্ন ককত কটা হয় সেই বিষয়ত বা সেই মানদণ্ড একেই নিৰ্ধাৰণ কৰা হ'ব অৰ্থাৎ চতুৰ্থ বৰ্গৰ ক্ষেত্ৰত দশমমান শ্ৰেণীলৈকে যি ধৰণৰ মানদণ্ড ৰখা হয় বা আমি দেখিবলৈ পাইছিলোঁ ইয়াৰ আগৰ বৰ্ষত দেখিবলৈ পাওঁ অষ্টম শ্ৰেণীলৈকে তেখেতসকলে এটা মানদণ্ড ৰখা হৈছিলে গতিকে বিভিন্ন কেটেগৰী ৱাইজত এইবাৰো সেইধৰণে অনুষ্ঠিত কৰিব আৰু একেদৰে যদি চোৱা হয় তৃতীয় বৰ্গৰ ক্ষেত্ৰত স্নাতক পৰ্যায়ৰ তাত প্ৰশ্ন ককত ৰখা হয় আৰু গতিকে এইবাৰৰ টিত এনেধৰণে ৰখা হ'ব কিন্তু ইয়াৰ ৰূপৰেখাটো ইতিমধ্যেই সাজু কৰিবলৈ দিয়া হৈছে কেইবাগৰাকীও এখন কমিটি এখন গঠন কৰি তেখেতসকলে ইতিমধ্যে প্ৰস্তুতি চলাইছে আৰু আনুষ্ঠানিকভাৱে মাজত মাত্ৰ এতিয়া দেওবাৰৰ দিনটো অহাকালিৰ দিনটো পাৰ হোৱাৰ পিছতে সোমবাৰে আনুষ্ঠানিকভাৱে প্ৰকাশ হ'ব এ ডি আৰ এ পৰীক্ষাৰ যিখন চিলেবাছ সেই চিলেবাছখন আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিবলৈ সাজু হৈছে আৰু পৰীক্ষা সাজু যি আচলতে চিলেবাছ লৈ সাজু হৈছে সেই চিলেবাছখিনি আমি যদি চাওঁ যে পূৰ্বৰ ধৰণে পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ কাৰণ কারণ এই মুহূর্তে যখন পার্টিয়ে প্ৰস্তুতি চলাইছে তেখেতসকলে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে পূৰ্বৰ যিখন চিলেবাছ সেই চিলেবাছক কিছু অনুসৰণ কৰিছে আৰু সম্ভৱতঃ হয়তো পূৰ্বৰখনক পূৰ্বৰ চিলেবাছৰ ওপৰত নিৰ্ণয় কৰিয়েই হয়তো এইবাৰ চিলেবাছ হ'ব হয়তো তাত বিষয়সমূহ সন্নিৱিষ্ট কৰাৰ ক্ষেত্ৰত হয়তো কিছু সাল সলনি থাকিব পাৰে বুলি এটা ইংগিত লাভ কৰিব পৰা গৈছে কিন্তু কিমান আচলতে সাল সলনি হয় কি ধৰণৰ হয় সেয়া এতিয়াও স্পষ্ট হৈ উঠা নাই কিন্তু আমি যদি চাওঁ যে যোৱা বছৰ আমি যদি চাওঁ তেতিয়া তৃতীয় বৰ্গৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছিলে যে দুঘণ্টা সময় দিয়া হৈছিল আৰু এশ পঞ্চাছ মাৰ্কৰ এটা পৰীক্ষা আছিল আৰু আনটো পৰীক্ষা দেখিবলৈ পোৱা গৈছে এশ পঁয়সত্তৰ মাৰ্কৰ তেনেদৰে দেখিবলৈ পোৱা গৈছে তৃতীয় বৰ্গৰ আৰু দেখিবলৈ পোৱা গৈছিলে যে সেই পৰীক্ষা ব্যৱস্থাসমূহৰ ক্ষেত্ৰত যদি চোৱা হয় যে চতুৰ্থ বৰ্গত আমি দেখিবলৈ পাইছিলোঁ যে দুই ঘণ্টা সময়ছোৱাত এশ পঁয়ত্ৰিছ মাৰ্কৰ সময় এশ পঁয়ত্ৰিছ মাৰ্ক দিয়া হৈছিলে আৰু তাত এশ পঁয়ত্ৰিছটা প্ৰশ্নৰ ৰখা হৈছিলে গতিকে সেইধৰণৰ যোৱাবাৰৰ আমি তৃতীয় চতুৰ্থবৰ্গত দেখিবলৈ পাইছিলোঁ কিন্তু এইবাৰত আচলতে এই সময়সমূহ কাৰণ সকলোৱে আচলতে কিমান প্ৰশ্ন আহিব কোনটো বিভাগ বিভাগত কিমান আহিব কাৰণ উদ্বিগ্ন এই মুহূৰ্তত হৈ আছে প্ৰাৰ্থীসকলে কাৰণ দেখিব পোৱা গৈছে যে ৰাজ্য চৰকাৰে ইতিমধ্যে প্ৰকাশ কৰিছে যে যি আচলতে উচ্চতৰ মাধ্যমিকৰ পৰ্যায়ৰ দেখিবলৈ পোৱা গৈছে তিনি হাজাৰ সাতশটা পষ্টৰ বিপৰীতে এইবাৰ দেখিবলৈ পোৱা গৈছে যে এঘাৰ লাখ প্ৰাৰ্থীয়ে আবেদন কৰিছে আৰু আমি যদি তৃতীয় আৰু চতুৰ্থ বৰ্গ সমুদায়ে আমি যদি ইয়াত হিচাপ কৰোঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে প্ৰায় ওঠৰ লাখ প্ৰাৰ্থীয়ে এই মুহূৰ্তত আবেদন কৰিছে সম্পূৰ্ণ চৈধ্য হাজাৰ পদৰ বাবে গতিকে এইবাৰৰ পৰীক্ষা পূৰ্বতকৈ যোৱাবাৰৰ আমি দেখিবলৈ পাইছিলোঁ যে তেৰ লাখ প্ৰাৰ্থীৰ আবেদন আছিলে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ দুয়োটা মিলাই কিন্তু এইবাৰ দেখিবলৈ পোৱা গৈছে যে সম্পূৰ্ণভাৱে প্ৰায় পাঁচ লাখ প্ৰাৰ্থীৰ সংখ্যা কিন্তু এইবাৰ বৃদ্ধি হৈছে কিন্তু তাৰ তুলনাত যদি চোৱা হয় যোৱাবাৰৰ তুলনাত কিন্তু এইবাৰ পদৰ সংখ্যা যথেষ্টখিনি কম কিন্তু তাৰ তুলনাত কিন্তু প্ৰাৰ্থীৰ সংখ্যা অধিক অৰ্থাৎ ক'ব পাৰি যে পূৰ্বৰ তুলনাত যে এইবাৰ পৰীক্ষা কিছু বহু পৰিমাণে তাহ হ'ব এই কথাখিনি এক প্ৰকাৰ স্পষ্ট কৰিব পাৰি আৰু সেই কথাখিনি লক্ষ্য ৰাখি আচলতে মুখ্যমন্ত্ৰীয়ে যোৱাকালি এটা তেখেতৰ বাৰ্তাযোগে প্ৰকাশ কৰিছিলে যে এই বিষয়টো শ্বৰ্টলিষ্ট কৰিবলৈকে অৰ্থাৎ মেধাসম্পন্ন প্ৰাৰ্থীক নিযুক্তি দিয়াৰ ক্ষেত্ৰত ক'তো যাতে কৃপনালী কৰা নহয় বাছনি কৰাৰ ক্ষেত্ৰত সঠিক এটা পদ্ধতি ব্যৱহাৰ কৰা হয় তাৰ কাৰণেহে আচলতে এ পি এছ চি পৰ্যায়ত অৰ্থাৎ এ পি এছ চি পৰ্যায়ত বুলি ক'লে আচলতে এয়া বুজনা হোৱা নাছিলে বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে যে তাৰ যিটো মানদণ্ড এ পি এছ চিৰ যি প্ৰশ্ন কাকতৰ মানদণ্ড সেই পৰ্যায়ত নাথাকিব অৰ্থাৎ যদি চতুৰ্থ বৰ্গৰ হয় তেতিয়াহ'লে দশমমান শ্ৰেণী পৰ্যন্ত তেখেতসকলৰ প্ৰশ্ন কাকতৰ মানদণ্ড থাকিব কিন্তু যি ধৰণৰ প্ৰিলিমিনাৰী মিনছ আৰু ভাইভা এই পৰীক্ষাৰ ব্যৱস্থা থাকিব সেইধৰণে কোৱা হৈছিলে কাৰণ ক'ৰবাত যদি প্ৰিলিমিনাৰীত যদি ক'ৰবাত যদি তাত কৃপণালী কৰা হৈছিল বা ক'ৰবাত যদি কোনোবা এগৰাকী প্ৰাৰ্থী সৰকি গৈছে কিন্তু সেয়া আচলতে মিনছ পৰীক্ষাত তেখেতসকলে আগুৱাব নোৱাৰিব অৰ্থাৎ ভাইবালৈকে যাব নোৱাৰিব গতিকে গোটেই ব্যৱস্থাটো যাতে সম্পূৰ্ণৰূপে মেধাৰ ভিত্তিত হয় ক'তো যাতে ইয়াত সোঁত ৰৈ নাযায় সেই দিশটোৰ ওপৰত লক্ষ্য ৰাখিয়ে তিনিটা পৰ্যায় অতিক্ৰম কৰাৰ পিছতে প্ৰাৰ্থীগৰাকীক বাছনি কৰাৰ কথা কোৱা হৈছিলে আৰু এই কথাও কোৱা হৈছিল যে যিহেতুকে এইবাৰৰ প্ৰাৰ্থীৰ আবেদনৰ সংখ্যা যথেষ্ট গতিকে সেই ওঠৰ লাখ প্ৰাৰ্থীক তেখেতসকলক প্ৰথম দুটা বা পৰ্যায়ত যদি তেখেতসকলক প্ৰায় ফিফটি পাৰ্চেণ্ট প্ৰথম যদি চোৱা হয় যে প্ৰিলিমিনাৰীত তেখেতলোক পঞ্চাছ শতাংশ যদি হ্ৰাস কৰিব পৰা হয় অৰ্থাৎ তাৰ পৰা কাঠত কৰি দ্বিতীয় পৰ্যায়লৈকে লৈ যাব পৰা হয় ঠিক তেনেধৰণে এটা প্ৰক্ৰিয়াৰ কথা চিন্তা কৰিছিলে কিন্তু সেয়া আচলতে বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ কথাসমূহে আচলতে ক্ৰিয়া কৰিছে আৰু যাৰ ফলস্বৰূপে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিছে যে সেয়া এই পদ্ধতি সম্ভৱ নহয় পূৰ্বৰ ধৰণে পৰীক্ষা অনুষ্ঠিত হ'ব কিন্তু এতিয়া মাথোন সকলোৰে অপেক্ষা যে পৰীক্ষাৰ যিখন ছিলেবাছ সেই ছিলেবাছ আচলতে কি ধৰণৰ হ'ব তৃতীয় বৰ্গৰ আৰু চতুৰ্থ বৰ্গৰ কি ধৰণৰ আৰু কি পৰ্যায়ত হ'ব পূৰ্বৰ আচলতে নীতিসমূহ অনুসৰণ কৰা হ'ব নে এইবাৰ পৃথক কৰা হ'ব এইবাৰ ছিলেবাছত কোনবোৰ দিশ অন্তৰ্ভুক্ত কৰা হ'ব এই দিশসমূহে এই মুহূৰ্তত প্ৰতিগৰাকী প্ৰাৰ্থীৰ মাজত ক্ৰিয়া কৰিছে আৰু তাৰ লগে লগে দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আমি আনুষ্ঠানিকভাৱে সেই কথা প্ৰকাশ কৰিব পাৰোঁ যে সোমবাৰৰ ভিতৰতে প্ৰকাশ হ'ব এডিয়াৰে পৰীক্ষাৰ চিলেবাছ